শিল্পী সমাজৰ বাবে এক অতি দুখবৰ স্নায়ু জটিল ৰোগত আক্ৰান্ত হৈছে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী লাহে লাহে হেৰুৱাইছে তেওঁৰ শ্ৰৱণ শক্তি খবৰটো পাই সঁচাকৈ বহুত দুখ লাগিছে আৰু তেখেতে সুস্থৰতাৰ বাবে অনুৰাগীৰ পৰা প্ৰাৰ্থনা বিচাৰিছে পিছে কোন এই কণ্ঠশিল্পীগৰাকী জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব সকলোৱে পৰিচিত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আলকায় অগ্নি অসুস্থ স্নায়ু জটিল ৰোগত আক্ৰান্ত হৈছে আলকা এই ৰোগৰ ফলতেই হ্ৰাস পাইছে তেওঁৰ শ্ৰৱণ ক্ষমতা ইনষ্টাগ্ৰাম প'ষ্টযোগে নিজৰ অসুস্থতাৰ কথা জনাইছে কণ্ঠশিল্পীগৰাকীয়ে আৰু তেওঁ সামাজিক মাধ্যমত এটি প'ষ্ট শ্বেয়াৰ কৰিছে অতি দুখেৰে আৰু প'ষ্টটোত তেওঁ লিখিছে মই অলকাই কৈছোঁ মই যি আছোঁ সমস্ত মোৰ বন্ধু অনুৰাগী শুভাকাংক্ষীৰ বাবেই আছোঁ সেই সপ্তাহ পূৰ্বে মই ফ্লাইটৰ পৰা নামোতে অনুভৱ কৰিছিলোঁ যে মই শুনা পোৱা নাই তাৰপিছতে কেইবা সপ্তাহ অতিক্ৰম কৰিছে এতিয়াও মোৰ এই সমস্যা শেষ হোৱা নাই শুভাকাংক্ষী উদ্দেশ্যে এই প'ষ্টটো এৰিছোঁ যিয়ে মই ক'ত জানিব বিচাৰি আছে তেওঁলোকৰ বাবে এই প'ষ্ট ভাইৰেল আক্ৰমণৰ কাৰণে মোৰ শৰীৰৰ স্নায়ুৰ সমস্যাই দেখা দিছে বিৰল সংবেদনশীল স্নায়ুৰ সমস্যাই দেখা দিছে যাৰ বাবে মোৰ শ্ৰৱণ শক্তি হ্ৰাস পাইছে আৰু মই মোৰ শৰীৰ বহুত দুৰ্বল কৰি তুলিছে এই সমস্যাৰ সৈতে মোকাবিলা কৰিবলৈ যত্ন কৰি আছোঁ আৰু আপোনালোকেও দয়া কৰি মোক মোৰ বাবে প্ৰাৰ্থনা কৰিব সঁচাকৈ প'ষ্টটো পঢ়ি খুবেই দুখ লাগিল আৰু ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তেওঁ যাতে সোনকালে সুস্থ হওক আৰু সোনকালে সুস্থ হৈ আকৌ আমাৰ মাজলৈ উভতি আহে আৰু আপোনালোকেও ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব তেওঁ যাতে সোনকালে সুস্থ হৈ উঠে